Hello guys, namaskar kalau ke Yoman Blog soraro guys, asih mau gue so narsai le, tamul polis apa le polisul polis ayam guys, so kuman, jadi tuh lo apa lagi bukan tamul polis lagi boy karena kuman saya ke narsai le gue so guys, kita mau saya lo video tuh, aduh, ekon cycle lo jam aja, mulu kau coba gue aset ya, saya lo video tuh, dunia kami narsai le jauh, narsai kiki pas saya sama ya narsai tuh guys, aduh, apalah cycle mari gue so video, dunia kayak, saya lo video tuh. Aro ame goya aso dia highway palu mane main road guys aro ami goya aso finally dia main road pa aso jetu aro ebale siba agot bohai loisi moi cycle ra phale bohai loisi pis phale mane alop pam tu kom aso tu ekane ak phale loi loisu saida ok na said pai gina video tu dia aso aro finally ahi palu e na said le mane ya sao pare dhunia dhunia puli ase side road ase ebale aru ifale honmukhot pul puli ase sau dhunia dhunia ase aru ifale tamul puli sau parise bitorot ase no aru ase agole ase side ok dekhai asu dhunia dhunia puli ase aru pul puli ebur ki ki pul hoy janu iman bhalke na janu moi holeo dhunia dhunia pul ase aru aru ifale ase pul side ok video tu aru sabole paise jetu puli bur 4 5 6 ইমান ফুট ডাঙৰ আছে মানে ন আৰু আগত চোৱাকিটা অলপ ডাঙৰ ডাঙৰ আছিল আৰু এফালে খুৰিজনে কৈছে মানে আনি দিম বুলি আৰু পুলি লাগে গলে সো মই কৈছো বাৰিখাটো যাব দিওক তাৰছত লম বুলি এফালে তুলহি পুলিও আছে ধুনিয়া ধুনিয়া ফুল পুলি আছে চাওক এবাৰ দেখাই দিছো ধুনিয়াকৈ ভিডিঅটো ইয়াত আহিব পাৰিব অঞ্চলৰ মানুহকেইটা চিলাবৰ লোকেলিটি মানুহকেইটা যিহেতু জানে ন নাজানাবোৰে আহিব পাৰিব আৰু ইয়াতো ধুনিয়াকৈ আছে নাৰ্চাৰীত খুৰি মানে আৰু এখন নার্সারি আছে মানে খুৰি ভাগৰ এখন মানে এনে ঘৰতে থৈছে আৰু এখন আছে লাগে কলে আনিব পাৰে জি বস্তু হলে মানে জি পুলি লাগে সকলোবোৰ আনিব আৰু গাইস মুক মানে এনেকে ডাঙৰ ডাঙৰ পুলি কিটা পালে ভাল হয় মানে এগিটা এনেকে পুলি কিটা মই বিচাৰি আছো যেতু এগিটা পুলি পালে ভাল লাগিব মুকু আৰু এফালে চাওক এফালে অবি ধুনিয়া ধুনিয়া আছে ফুল পুলি আছে এইবিলাক মই সকলো ফুল পুলি নামটো নাজানো হলে আপোনালোকক দেখাই দিছোঁ আৰু যিহেতু যিনে যিনে ফুল ৰুই হেঁতে গম পাব আৰু এইটো তামোল নে নাৰিকল এনেকৈ হয় কিবা এটা আৰু এফালে চাওক মধুৰী জোপা তলতে গিৰি গৈছে পানীত পৰি আছে হলে এবি লাগি আছে গুটি মধুৰী গুটি লাগি আছে অলপ মধুৰীটো পোকে খাইছে বাৰু হলে এবি ধুনীয়া আছে যিহেতু আৰু আমি দেখাই আছোঁ ফুল চুল আপোনাক চাই থাকক ভিডিঅ'টো আৰু আজি ভিডিঅ'টো ইমানতে কৰিছোঁ আৰু গাইছ বাই বাই আৰু আমি এতিয়া ঘৰলৈ গৈ আছোঁ আৰু যিহেতু বাই বাই কৰিলোঁ খুৰীকো বাই বাই কৰিলোঁ আৰু এতিয়া আমি ধুনীয়াকৈ ঘৰলৈ গৈ আছোঁ মই ক'লোঁ মানে এতিয়া ভাদ মাহ যোৱাৰ পিছত পানীটো যেতিয়া শুকাই যাব তেতিয়া লৈ যাম বুলি খুৰীয়ে কৈছে এটা তামোল পুলি 40 টকাকৈ লাগিব বুলি অলপ মিলাই দিম বুলি কৈছে যিহেতু বেছিকৈ ল'ম বুলি কৈছোঁ সেইকাৰণে চাওঁ টাইমত কিমানকৈ লগাব খুৰীও কেনেকৈ দিয়ে আৰু পুলিবোৰ ধুনীয়া লাগিছে খুৰীক লাগিলে কৈছে 3 বছৰমান লাগিলে কৈছে পচোৱাৰ পৰা ইয়ালৈকে ওলাবৰ কাৰণে মানে যিহেতু খুৰীও পচাইছিলে পুলিটো আৰু এতিয়া আমি যাওঁগৈ আৰু আমি চাইকেল লৈ আহিছিলোঁ আৰু খুৰীয়ে কৈছিলে গেটটো মাৰি দিবলৈ গেটটো মাৰি দিয়ে আৰু চিবা ওলাই দে জলদি ওলাই আকৌ